স্বাগতম জানাইছো মোৰ ইউটিউব চেনেলটোলৈ। আজি আমি এই ভিডিঅ'টোত NPSৰ বেলেঞ্চ কেনেকৈ চাব পাৰি এই বিষয়ে জানিম। NPSৰ বেলেঞ্চ চাবলৈ প্ৰথমতে প্লে ষ্ট'ৰত গৈ NPS বাই NSDL ইকফ এপছটো ডাউনলোড কৰিব লাগিব। ডাউনলোড কৰাৰ পিছত ইনষ্টল কৰিব লাগিব। ইনষ্টল কৰি আপোনালোকে অ'পেনত ক্লিক কৰিব লাগিব। অ'পেনত ক্লিক কৰাৰ পিছত এনেদৰে আপোনালোকে দেখিবলৈ পাব। ইয়াৰ পিছত আপোনালোকে লগ ইনত ক্লিক কৰি আপোনালোকৰ প্ৰাণকৃত নম্বৰটো এণ্টাৰ কৰিব লাগিব। ইয়াৰ পিছত আপোনালোকে ৰিচেট পাছৱৰ্ডত ক্লিক কৰিব লাগিব। ৰিচেট পাছৱৰ্ড ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ স্ক্ৰীণত দেখিবলৈ পাব। ইয়াত আপোনালোকে ইউজিং OTP ক্লিক কৰিব লাগিব। ইউজিং OTP ক্লিক কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব এনেকুৱা ধৰণৰ দেখিবলৈ পাব। ইয়াত আপোনালোকে প্ৰাণকৃতৰ নম্বৰটো বহুৱাই দিব লাগিব। ইয়াৰ পিছত ডেট অফ বাৰ্থ বহুৱাই দিব লাগিব। ইয়াৰ পিছত এটা পাছপৰ্ট বনাব লাগিব। পাছপৰ্টটো এনেকুৱাকৈ বনাব লাগিব য'ত থাকিব লাগিব কেপিটেল লেটাৰ, স্মল লেটাৰ, লগতে নাম্বাৰ আৰু চিম্বল থাকিব লাগিব। এনেকুৱা ধৰণে পাছপৰ্টটো বনাব লাগিব। এইখিনিতে কৈ থওঁ, যিসকল মোৰ চেনেলটোলৈ নতুন আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু লাইক কমেণ্ট আৰু লগতে যাতে শ্বেয়াৰ কৰি দিয়ে। এনেকুৱাকৈ পাছপৰ্ট বহুৱাৰ পিছত কেপচাৰ দেখিছে, কেপচাৰটো ক্লিক কৰিব লাগিব। কেপচাৰত ক্লিক কৰাৰ পিছত ইয়াৰ নাম্বাৰটো বহুৱাই দিব লাগিব। বহুৱাই দিয়াৰ পিছত জেনেৰেট OTPটো ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত আপোনাৰ যোনটো মোবাইল নম্বৰ ৰেজিষ্টাৰ আছে সেই নম্বৰত এটা OTP আহিব। সেই OTPটো ইয়াতে বহুৱাই দিব লাগিব। বহুৱাই দিয়াৰ পিছত ছাবমিট কৰিব লাগিব। ছাবমিট কৰাৰ পিছত এনেকুৱা ধৰণে আপোনালোকে দেখিবলৈ পাব। তাৰপিছত আপোনালোকে বেগ আহিব লাগিব। বেগ আহি পুনৰ লগ ইনত ক্লিক কৰি আপোনালোকে প্ৰাণকৃত নাম্বাৰটো বহুৱাই দি আৰু যোনটো পাছপৰ্ট অলপ আগতে বনালে সেইটো ইয়াতে বহুৱাই দি বহুৱাই দিয়াৰ পিছত লগ ইন কৰিব লাগিব। আপোনালোকে লগ ইন কৰিলে আপোনালোকৰ NPSৰ বেলেঞ্চ দেখিবলৈ পাব। ভিডিঅ'টো এইখিনিয়ে আছিলে। যদিহে ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিলে। ধন্যবাদ।